অনুপাতটোত মই কিছু তোমালোকক আভাস দিয়া হৈছিল, সেইখিনিৰ ভিতৰত তোমালোকৰ আছিলে সন্নিহিত কোণ, ৰৈখিক জুৰীয়া কোণ, তাৰ পৰা কেনেকৈ অংক কৰিব লাগে সেইবিলাক তোমালোকক দেখুওৱা হৈছিল, বিপৰীত কোণৰ সমান এইবিলাক বিপৰীত কোণবিলাক সমান তাৰ প্ৰমাণো কৰি দিয়া হৈছিল। ইয়াৰ পাছৰ পাঠটোত তোমালোকৰ আৰম্ভ হৈছে সমান্তৰ ৰেখা আৰু তীৰ্যক ৰেখা। ইয়াৰ ধাৰণাটো তোমালোকে কিন্তু আগতে পাইছা, সমান্তৰ ৰেখা কাক বোলে, কেনেকুৱা, আমি সমান্তৰ ৰেখা কোনবিলাক কওঁ বাৰু, যিবিলাক ৰেখা এতিয়া এল আৰু এম এই দুটা ৰেখা এই অসীমলৈকে যদি তোমালোকে দুডালে বহাই গৈ থাকা, তাৰমানে এল ডালকো তোমালোকে বহাই গৈ থাকা, এম ডালকো বহাই গৈ থাকা, কেতিয়াও ই কটাকটি নকৰে। তোমালোকে মন কৰিবা যে তোমালোকৰ ৰেলৰ চিৰিবিলাক সমান্তৰালে মন কৰা, ঘৰৰ আমি যিবিলাক খিৰিকীত ৰেলিং লগাওঁ সেইবিলাক সমান্তৰাল, অনেক আছে তোমালোকে এইবিলাক সমান্তৰালৰ উদাহৰণ অনেক পাবা, সেইবিলাক মন কৰিবা যে এইবিলাক সমান্তৰাল ৰেখা। এই সমান্তৰাল ৰেখাবিলাকক যেতিয়া এডাল বেলেগ এডাল ৰেখাই ছেদ কৰে বা তীৰ্যক বুলি কয় যাক কটাকটি কৰে, কটাকটি কৰিলে আমি এডাল ৰেখাত কটাকটি কৰিলে এইফালে চাৰিটা কোণ পালোঁ, ইয়াতো আমি চাৰিটা কোণ পালোঁ, ইতিমধ্যে আমি আগতে পাইছোঁ যে এইকেইটা কোণৰ মাজত এটা সম্পৰ্ক কিছুমান গঢ়ি উঠিছে। আৰু এইবিলাক কি কোণ বুলিনো কয় তাৰ প্ৰথমতে আমি চাই লওঁ আহা। এতিয়া অনুৰূপ কোণ, অনুৰূপ কোণ কাক কয়, অনুৰূপ কোণ কাক কয়, সংজ্ঞালৈ মই যোৱা নাই, তোমালোক মই দেখাব খুজিছোঁ ইয়াত এনেকুৱা চোৱা, ইয়াত তোমালোকে ইয়াত মন কৰিবা যে এই ছেদকৰ, এই ছেদক বা তীৰ্যকৰ একেফালে আৰু এটা বাহিৰ ফালে এটা ভিতৰ ফালে একেফালে যিবিলাক কোণ থাকে এই ছেদকৰ একেফালে, এতিয়া এই একটো আৰু পাঁচটো, এতিয়া একটো এইডাল ছেদকৰ এই ৰেখাডালৰ এইফালে বাহিৰ ছেদকডালে আমি কটাকটি কৰাৰ পাছত এডাল বাহিৰ ফালে আছে আৰু এইটোৰ ভিতৰ ফালে আছে আৰু একেফালে আছে, অনুৰূপ মানে একেফালে, এই একেফালে থকা এই এক আৰু পাঁচ কোণযোৰ বুলি কোৱা হয় অনুৰূপ কোণ। ঠিক সেইদৰে কি কওঁ, চাৰি আৰু সাতক কি ক'ম, অনুৰূপ কোণৰ বৈশিষ্ট্যটো মন কৰিবা, এটা ভিতৰ ফালে এটা ভিতৰ ফালে এটা বাহিৰ ফালে, এটা ভিতৰ ফালে এটা বাহিৰ ফালে, এটা তাৰমানে অন্তঃকোণ এটা বহিকোণ, আৰু কিন্তু সদায় সি সেই যিডাল তীৰ্যক তাৰ একেফালে থাকিব, বেলেগ ফালে নহয়। ইয়াৰ এক পাঁচ চাৰি সাত দুই ছয় তিনি আঠ মই ইয়াত চিন দি দিছোঁ, তোমালোকে নিজে ধৰিব পাৰিবা, আৰু এইবিলাক এইবিলাকক কি বুলি কোৱা হয়, অনুৰূপ কোণ। ঠিক সেইদৰে একান্তৰ অন্তকোণ, অঁ একান্তৰ শব্দটোতে ওলাই আছে, এনেকৈ বিপৰীত, আৰু অন্তকোণ মানে ভিতৰত, এতিয়া ভিতৰত মানে ইয়াত ভিতৰত থকা কোণ কেইটা আছে, চাৰিটা, তিনি চাৰি পাঁচ ছয়, ইয়াৰ ভিতৰত একান্তৰ মানে বিপৰীত থকা কোণ কিযোৰ হৈছে একান্তৰ অন্তকোণ, কি কি, চাৰি ছয় তিনি পাঁচ ওলাই আছে, চাৰি আৰু ছয় আৰু তিনি আৰু কি পাঁচ, এইবিলাকক কি বুলি কয়, একান্তৰ অন্তকোণ। একান্তৰ বহিকোণ, এতিয়া বহিকোণ বুলি ক'লে কি হয়, এতিয়া আমি জানো যে ভিতৰত থকা কোণ ইয়াত চাৰিটা, তিনি চাৰি পাঁচ ছয়, বাহিৰত থকা কোণ চাৰিটা, এক দুই সাত আঠ, এক দুই সাত আঠক আমি বহিকোণ বুলি ক'ম। একান্তৰ বুলি যে আমি কৈছোঁ কাৰণ অনুৰূপ কোণত এটা ভিতৰ ফালে এটা বাহিৰ ফালে এটা সম্পৰ্ক আমি পালোঁ, কিন্তু একান্ত অন্তকোণত একান্তৰ অন্তকোণো পাইছোঁ, একান্তৰ বহিকোণৰ ক্ষেত্ৰত আমি কোণ চাৰিটা আমি আমি দেখাব খুজিছোঁ, সেইকেইটা কি কি, কোণকিযোৰ এক আঠ মানে বিপৰীতভাৱে থকা আৰু দুই সাত, একান্ত বুলি ক'লে সদায় বিপৰীত, বহিকোণ বুলি ক'লে বাহিৰত থকা, অন্তকোণ বুলি ক'লে ভিতৰত থকা, সেইটো মনত ৰাখিবা। ত্ৰিজক বা ছেদকৰ একেফালৰ অন্তকোণ, এতিয়া একেফালৰ অন্তকোণ কোনকেইটা, চাৰি পাঁচ তিনি ছয়, একেফালৰ ইয়াত ইয়াত যেনেকৈ একেফালৰ আছিলে এটা ভিতৰ ফালে এটা বাহিৰ ফালে, ইয়াত দুইটা ভিতৰ ফালে, ইয়াত চাৰি আৰু পাঁচ ভিতৰ ফালে আছে দুইটা, তিনি আৰু ছয় ভিতৰ ফালে আছে, গতিকে চাৰি পাঁচক এযোৰ আমি একেফালৰ অন্তকোণ বুলি ক'ম আৰু তিনি আৰু ছয়কো আমি এযোৰ একেফালৰ অন্তকোণ বুলি ক'ম, তীৰ্যকৰ একেফালৰ। এতিয়া এইবিলাকৰ মাজত তোমালোকৰ কিছুমান স্বত্বসিদ্ধ আছে, কিছুমান প্ৰমাণ আছে, এইবিলাকলৈ মই তোমালোকক নাযাওঁ, কিন্তু ইয়াতেই মই তোমালোকক কিছুমান কথা দেখাই দিছোঁ যে এই যিবিলাক স্বত্বসিদ্ধৰ প্ৰমাণ আছে তাৰ পৰা তোমালোকে কি কি এতিয়া গম পাবা, মই তোমালোকক ইয়াৰ পৰা এই চিত্ৰটোৰ পৰা তোমালোকে জুখি তোমালোকে এটা কাম কৰিবা, তোমালোকে বস্তুটো এই ছবিটো আঁকি ডাঙৰকৈ অকণমান আঁকিবা, আঁকি কোনবিলাক জুখিবা, জুখি পেলাই নিজে নিজে প্ৰমাণ কৰিব পাৰিবা তোমালোকক আচলতে কি হয়, প্ৰমাণৰ উপপাদ্যটো কি ধৰণে প্ৰমাণ কৰা হৈছে সেইটো তোমালোকে কিতাপত পাবা, কিন্তু তাতকৈও ডাঙৰ কথা তোমালোকে প্ৰেক্টিকেলি জনাটো ভাল যে কি ধৰণে এই সম্পৰ্কবিলাক হৈছে। এতিয়া মই তোমালোকক ক'ব খুজিছোঁ, ইয়াত চোৱা, ইয়াত মই কৈছিলোঁ এক আৰু পাঁচ অনুৰূপ কোণ, গতিকে আমি ক'ব পাৰোঁ এই স্বত্বসিদ্ধত তোমালোকে পাবাই যে এই যিবিলাক অনুৰূপ কোণৰ সৃষ্টি হয় সেই অনুৰূপ কোণবিলাক সমান, তোমালোকক সেই সমান বুলি মই কৈছোঁ হয়, কিন্তু তোমালোকে কি কৰিবা এই ছবিটো আঁকি তোমালোকে এই কোণবিলাক জুখি চাবা, জুখি চালে দেখিবা এক নম্বৰ কোণটোৰ লগত পাঁচ নম্বৰ কোণটো কি হ'ব, সমান হ'ব, যদি সমান্তৰাল হয়, মনত ৰাখিবা এল আৰু এম যদি কিবা কাৰণত অকণমানো বেলেগ বেলেগ হৈ যায়, সমান্তৰাল নহয়, তেতিয়া কিন্তু কেতিয়াও তোমালোকে সমান প্ৰম দেখুৱাব নোৱাৰিবা, গতিকে আমি ক'ব পাৰিম অনুৰূপ কোণ এক সমান কি পাঁচ, চাৰি সমান কি সাত, দুই সমান কি ছয়, তিনি সমান কি আঠ,
ঠিকের একান্ত অন্ত কোনবিলাক সমান, একান্ত অন্ত কোনবিলাক কোনবিলাক সমান, তিনি আৰু তিনি লগত পাঁচ সমান, চাৰি লগত ছয় সমান, এই একান্তৰ বহিকোণবিলাক সমান নহয়। এতিয়া দ্বিযোগ বা ছেদকৰ একফালৰ অন্ত কোনবিলাকৰ এটা বৈশিষ্ট্য আছে, সিহঁতৰ যোগফলবিলাক 180 ডিগ্ৰী। এই চাৰি আৰু পাঁচৰ যোগফল চাৰি যোগ পাঁচ 180 ডিগ্ৰী আৰু তিনি যোগ ছয় কিমান ডিগ্রি 180 ডিগ্রি। এইবিলাক তোমালোকক মই যদিও কৈছোঁ স্বত্বসিদ্ধ প্রমাণ আছে, প্রমাণতকৈ ডাঙৰ কথা তোমালোকে নিজেই যদি কোনবিলাক জুখি চোৱা এই বৈশিষ্ট্যবিলাক তোমালোকে ধৰিব পাৰিবা আৰু এইবিলাক লৈ তোমালোকে এতিয়া অংক কৰিব লাগিব। ছাত্রছাত্রীসকল তোমালোকে চোৱাই দিয়া, মই এতিয়া ইতিমধ্যে তোমালোকক সমান্তৰ লেখাৰ একান্ত কোণ, অনুৰূপ কোণ, তোমালোকক তীৰ্যক একফলৰ অন্তৰ কোণ এইবিলাকৰ বিষয়ে ক'লোঁ। এতিয়া তোমালোকে এই অংকটো কৰিব পাৰিবা চোৱা। এতিয়া চিত্ৰত পি কিউ সমান্তৰাল এছ টি, পি কিউ সমান্তৰাল এছ টি, পি কিউ আৰ 110 ডিগ্ৰী আৰু আৰ এছ টি 130 ডিগ্ৰী হ'লে এই কোণটো উলিয়াবলৈ কৈছে, এই কোণটো উলিয়াবলৈ কৈছে। এতিয়া আমি কি কৰিম চোৱা, এই কোণটো উলিয়াবলৈ কাৰণ আমাক এডাল ৰেখা এডাল ৰেখাই সমান্তৰাল দিছে হয়, আমি এতিয়া এল কোণটোৰ লগত এটা সম্পৰ্ক উলিয়াবৰ কাৰণে আমি এডাল সমান্তৰাল ৰেখা আমি অংকন কৰি ল'ম। সমান্তৰাল ৰেখাডাল আমি নাম দি দিবা আৰ ইউ। এতিয়া সমান্তৰাল ৰেখাডাল অংকন কৰি ল'লোঁ। এতিয়া এই কোণটো আমি এক্স বুলি ধৰি ল'লোঁ। এতিয়া তোমালোকে মন কৰা, ইয়াত চোৱা, এতিয়া এই দুটা কি কোণ, তীৰ্যকৰ একফল অন্তৰ কোণ, গতিকে আমি এনেকৈ লিখিব পাৰোঁ। ইয়াত আমি লিখিব পাৰোঁ আৰ এছ টি, আৰ এছ টি প্লাছ এছ আৰ ইউ, অংকনটো তোমালোকে লিখি ল'বা আৰ ইউ এছ টি সমান্তৰালকৈ অংকন কৰা হ'ল, এছ টি সমান্তৰাল আৰ ইউ অংকন কৰা হ'ল, অংকন কৰা, অংকন কৰা হ'ল। ইয়াত আৰ এছ টি প্লাছ এছ আৰ ইউ কিমান ডিগ্ৰী 180 ডিগ্ৰী, কাৰণ ছেদকৰ বা তীৰ্যকৰ একেফালৰ কি কোণ, অন্ত কোণ। এতিয়া আমি পাম এছ আৰ ইউ সমান 180 সমান আৰ এছ টি মাইনাছ, এতিয়া কিমান হ'ব 180 বিয়োগ 130 সমান 50 ডিগ্ৰী, আমি এই কোণটো কিমান পালোঁ, এতিয়া আমি 50 ডিগ্ৰী। এতিয়া তোমালোকে মন কৰিছানে, এই পি কিউডাল এছ টি সমান্তৰাল, আৰ ইউডালো এছ টি সমান্তৰাল, গতিকে পি কিউ আৰ ইউ সমান্তৰাল। এতিয়া যিহেতু পি কিউ সমান্তৰাল আৰ ইউ, তেতিয়াহ'লে তোমালোকে চোৱা এই কোণটোৱে আৰু এই কোণটোৱে কি কোণ, এইকেইটা একান্ত অন্ত কোণ, গতিকে আমি লিখিব পাৰোঁ এংগুল পি কিউ আৰ সমান পি পি কিউ, পি কিউ আৰ সমান এছ আৰ ইউ, কি কোণ, একান্তৰ কোণ, একান্তৰ অন্ত কোণ নিলিখি একান্তৰ কোণ লিখিলেও হ'ব। এতিয়া আমি পি কিউ আৰৰ মানটো আমাক দি দিছিলে 110 ডিগ্ৰী, এতিয়া এছ আৰ ইউত আমি কি পাই থৈছোঁ, এইটো 50 ডিগ্ৰী পাই থৈছোঁ, আমি এনেকৈ লিখিব পাৰোঁ এছ আৰ টু কিউ আৰ এছ প্লাছ 50 ডিগ্ৰী। ইয়াৰ পৰা সহজেই আমি এতিয়া উলিয়াব পাৰিম, আমি এতিয়া সহজেই উলিয়াব পাৰিম এতিয়া চোৱা, আমি এতিয়া লিখিব ওপৰতে লিখি দিছোঁ মই, এতিয়া আমি কি লিখিম, এতিয়া আমি লিখিম চোৱা 110 ডিগ্ৰী, এতিয়া কিউ এছ আৰ ইউ, কিউ আৰ এছ উলিয়াব লাগে, এতিয়া কিউ আৰ এছ ওলাই গ'ল, কিউ আৰ এছ সমান কিমান 110 বিয়োগ 50 সমান কিমান ডিগ্ৰী 60 ডিগ্ৰী। এইধৰণে তোমালোকে 6.2ৰ যিবিলাক অংক আছে তোমালোকে কৰিবা, বেছি নাই, পাঁচটা নে ছটা অংক আছে, উদাহৰণত দুটামান অংক আছে, এইকেইটা কৰি তোমালোকে এই পাঠটো কৰিবা বুলি মই আশা কৰিলোঁ।